Oh. দেড়টার সময় টুকটুক এনে দিয়ে দেওয়া প্রবাদী পুলিশ बुझाउँ लगा আমরা করে থাকবো তাহলে একটা কি কথা আমার বদরপুৰ থানাৰ ষ্টাফৰ সহযোগত চৰপুৰ গাঁৱত কামৰুল ইছলাম নামৰ ব্যক্তিজনৰ ঘৰত চাৰ্চ কৰা হৈছিলে যে তেওঁৰ ঘৰত বুজন পৰিমাণৰ কাপ চিৰাপ এইটো জমা ৰাখিছে। পৰৱৰ্তী সময়ত তাৰ ঘৰত আমি তেওঁৰ উপস্থিতিত তেওঁ দেখুৱাই দিয়া মতে 2টা কাৰ্টুন পোৱা হয় আৰু 2টা কাৰ্টুন টোটেল 219 বটল কাপ চিৰাপ আছিলে আৰু এজ পাৰ প্ৰচিডিউৰ আমি সেইটো জব্দ কৰা হৈছে। তেওঁ মাকৈ ভাংগা গাঁওৰক্ষী বাহিনীৰ তেওঁ ছেক্ৰেটাৰী হয়।